দলিতৰ ওপৰত অত্যাচাৰ দেশজুৰি প্ৰতিবাদ কংগ্ৰেছৰ অনশনত বহিল ৰাহুল গান্ধী বেচিক ভিজন অফ দ্য BJP RSS. There are only two non-animals in this country. There's Mr. Narendra Modi and there's Mr. Amit Shah. Everybody else, as far as they are concerned, are animals. That's fine. That is there. That is the way they look at the world. Ahamatu Congress or Aad Khantia Anokhan. Anukhuchita Jati Janatati Ruprachala Aittasar Utpiran or Birute, Dekhjuri Pratibadikar Johachi Grahan Korise Congress. Ahamatu Congress a Haipashto Korile Pratibad. গণেশগুৰি দিশপুৰ প্ৰেছ ক্লাব প্ৰাংগণত এ পি চি চিৰ সভাপতি ৰিপুণ বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ পৃথিৱী মাঝী শৰৎ বৰকটকীকে ধৰি আগশাৰী কংগ্ৰেছ নেতাক দেখা গ'ল আঠঘণ্টীয়া অনশন কাৰ্যসূচীত যিসমূহ ৰাজ্যত বিজেপি দলৰ শাসন আছে উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ ৰাজস্থান গোৱা বা অন্যান্য ৰাজ্যসমূহত যি সমাজৰ অনুসূচিত জাতি জনজাতি তেখেতসকলৰ ওপৰত অত্যাচাৰ দিনক দিনে বৃদ্ধি পাই আহিছে উদাহৰণস্বৰূপে মই সৰু কথা এটা কওঁ যে নমামি ব্ৰহ্মপুত্ৰ পাতিবৰ কাৰণে তেওঁলোকে হৰিদ্বাৰৰ পৰা ব্ৰাহ্মণ আমদানি কৰিছে তাত তেওঁলোকৰ সেই গোটেই মনোভাৱটো প্ৰকট হৈ গৈছে তেওঁলোকে আমাৰ থলুৱা ব্ৰাহ্মণক বা থলুৱা পূজাৰীক তেওঁলোকে গুৰুত্ব নিদিয়ে গতিকে তেওঁলোকৰ মনোবৃত্তিটো সেইটোৱেই আচলতে আৰ এছ এছৰ চালিকা শক্তি যিটো বিজেপি চৰকাৰৰ চালিকা শক্তি হ'ল আৰ এছ এছ আৰ এছ এছৰ শিখৰত থকা লোকসকল সদায় ব্ৰাহ্মণ সম্প্ৰদায়ৰ হয় তাত মহিলাৰ স্থান নাই তাত তেওঁলোকে সদায় তেওঁলোকৰ কাম কাজত এইটো প্ৰকট হৈ উঠে যে অনুসূচিত জাতি অনুসূচিত জনজাতি আমাৰ হৰিজন দলিতসকলৰ বিৰুদ্ধে তেওঁলোকে কাম কাজ কৰে মাজুলীত কংগ্ৰেছৰ এই গণতান্ত্ৰিক প্ৰতিবাদ কাৰ্যসূচীত আৰক্ষীৰ বাধা আৰক্ষী প্ৰশাসনে মাজুলীত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচীত বাধা প্ৰদান কৰাক লৈ এ পি চি চিৰ সভাপতি ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া ৰিপুণ বৰাৰ স্পষ্ট কথা ফেচিবাদী চৰকাৰ চলিছে ৰাজ্যত গণতান্ত্ৰিক ভাষা নুবুজে এইখন চৰকাৰে যি তেওঁলোকে এই অন্নখনতো তেওঁলোকে আজি বাধা আৰোপ কৰিছে পুলিচে নিৰ্যাতন চলাইছে এইটো বৰ দুৰ্ভাগ্যজনক কথা আৰু এই চৰকাৰটো যে সম্পূৰ্ণৰূপে যে এটা ফেচিবাদী চৰকাৰ গণতন্ত্ৰ বিৰোধী এই কথাটো পৰিষ্কাৰকৈ ওলাই পৰিছে অৱশ্যে মাজুলীৰ বাদে আন ঠাইৰ পৰা অহা নাই কংগ্ৰেছে কৰা প্ৰতিবাদত আৰক্ষীৰ বাধা প্ৰদান কৰাৰ কথা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট